মুহূর্তত মই আছো বোকাখাটৰ কৰৈতি গাঁৱত এটা ভাড়াঘৰৰ সন্মুখত আছো আৰু এই ভাড়াঘৰটোতে মই দেখুৱাম দীৰ্ঘদিন ধৰি বসবাস কৰি আছে এহাল দিব্যাংগ দম্পতি তেওঁ প্ৰিয়মে দেখুৱাব এয়া দেখুৱাইছো মান্না কেৰকেটা তেওঁ প্ৰায় জন্মৰ পৰাই দৃষ্টিহীন দিব্যাংগ আৰু তেওঁ বোকাঘাট জনস্বাস্থ্য কাৰিকৰী বিভাগৰ এগৰাকী কৰ্মচাৰী আৰু তেওঁ পত্নী মই দেখুৱাম লীনা ভৰালী পত্নীগৰাকীও দিব্যাংগ বা দৃষ্টিহীন আৰু এই দৃষ্টিহীন পৰিয়ালটোৰ দম্পতীৰ একমাত্ৰ কইনা ৰশ্মি প্ৰিয়া ভৰালী বয়স 3 বছৰ ছমাহ আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথমতে আপোনাৰ নামটো লীনা ভৰালী আপোনাৰ স্বামী কেতিয়াৰ পৰা দিব্যাংগ জন্ম হোৱা 3 দিনৰ পৰা মই ক্লাছ 9ত পঢ়ি থাকোঁতে দুইগৰাকী দৃষ্টিহীন আপোনালোকে কেনেদৰে আগবাঢ়িছে ছোৱালীয়ে লৈ যায় বজাৰলৈ তাই লৈ যায় বস্তু কিনিলে মানে কয় মাক বেয়া বস্তু নিদিবা যদি কলা বস্তু দিয়া পইচা দিহে কিনিছোঁ এইটো চেঞ্জ কৰি দিয়া এইটো বেঙেনাটো ফুটা বদলি কৰি দিয়া পোক ওলাব মায়ে নেদেখে কাৰণে বেয়াটো দিছা নেকি মায়ে ডাঙৰ পইচা দিছে আমি ঘূৰাই পামনে তেনেকৈ ক'ব তাৰপিছত আকৌ আহোঁতে ক'ব মা গোবৰ আছে চাবা মা গাড়ী আছে চাবা ৰিক্সাক সুধিব মানে কৰুৱাটি গাঁও যাবনে ব্লকৰ ওচৰত যাবনে একেবাৰে গেটতে থৈ আহিব ব'লক বুলি ক'ব তাৰপৰা আহোঁতেও তেনেকৈ স্কুললৈ আহোঁতেও তেনেকৈ ক'ব গ্ৰীণমন স্কুললৈ নিবনে স্কুল পোৱা মাত্ৰকে ক'ব স্কুল পালোহি ৰখাই দিয়ক আহোঁতেও ক'ব মা এখন খালী ৰিক্সা এখনতে যাওঁ ক'ব কৰুৱাটি গাঁৱলৈ নিবনে তেনেকৈ কৈ আকৌ ব্লকটোক ক'ব আঙুলিত ধৰি লৈ যায় দেউতাকক দেউতাককো আঙুলিত ধৰিয়ে নিয়ে মাক দেউতাকক দেউতাক যেতিয়া আছে চাকৰিলৈ ওলাই যায় দেউতাকক আগবঢ়াই থৈ আহে এই কণমণিগৰাকীয়ে মাতৃক লৈ যায় নিজৰ বিদ্যালয়লৈ যিহেতু এগৰাকী এই ছাত্ৰীগৰাকী নাৰ্চাৰীত পঢ়ি আছে মই এতিয়া প্ৰশ্ন উত্তৰ সুধিব বিচাৰিছোঁ প্ৰতিটো প্ৰশ্ন উত্তৰ সাধাৰণ জ্ঞানৰ উত্তৰ দিব পাৰে কণমানিগৰাকী মাতৃয়ে সুধিব প্ৰশ্ন আৰু নিজৰ কন্যাই দি যাব উত্তৰ অসমৰ মুখ্যমন্ত্ৰীৰ নাম হিমন্তা বিশ্ব শৰ্মা বৰকে ক'বা অসমৰ মুখ্যমন্ত্ৰীৰ নাম কি হিমন্তা বিশ্ব শৰ্মা স্বাস্থ্যমন্ত্ৰীৰ নাম কেশৱ মহন্ত বিত্তমন্ত্ৰী অজন্ত দেৱ কৃষিমন্ত্ৰী অমিত শাহ অতুল অতুল বৰা শিক্ষামন্ত্ৰী ৰণেশ গো খাদ্যমন্ত্ৰী ননী দাস জলসিঞ্চন মন্ত্ৰী পৰিবহণ মন্ত্ৰী নন্দিতা নন্দিতা ৰালোচা বিজেপিৰ ৰাজ্যিক সভাপতি মাজুলী কি ভৰালী বিজেপিৰ ৰাজ্যিক সভাপতি কি কলিতা ভৱেশ কলিতা ভৱেশ কলিতা অসমৰ আন এটা নাম কিপুৰ পাকজ্যোতিপুৰ অসমৰ ৰাজধানী দিশপুৰ পৃথিৱীৰ ভিতৰত বৃহত্তম নদী দ্বীপটো মাজুলী চবতকৈ ডাঙৰ দলংখন কি শদিয়া অসমত জিলা কেইখন দুখনমান কৈ দিয়াচোন মাজুলী গোলাঘাট মাজুলী গোলাঘাট তুমি কোন স্কুলত পঢ়া ভালকে গ্ৰীণমন স্কুল আৰু পাপাই দেখেনে নেদেখে মায়ে দেখেনে নেদেখে মাকে লৈ যা পাপাক মাক কেনেকৈ লৈ যা মাক মাকে পাপাকে কেনেকৈ নিয়ে বজাৰলৈ মই মাজতে হওঁ দুফালে ধৰি লৈ যোৱা আঙুলিত ধৰি লৈ যোৱা হয় দেখুৱাইছোঁ আচ্ছা আৱেগিক কৰি তুলিছে পিতৃ মাতৃক দেখুৱাইছোঁ বোকাখাটৰ কৰৈতি গাঁৱৰ এই পৰিয়ালটোৰ দৃষ্টিহীন পৰিয়াল এটা দম্পতি এহাল দম্পতি আৰু এই দম্পতি হয় ৰঞ্জিত ৰজক আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ।